এই ভয়টো, এই শংকাটো ছোৱালী নোহোৱাৰ যিটো এটা হেৰি, আমিও ৰৈ আছোঁ সেইটো দিন আহক, যাতে ছোৱালী এগৰাকীও একদম সুন্দৰকৈ ঘূৰি ফুৰিব পাৰে। সমাজখনত এতিয়া ৰিচেণ্টলি ইমান এটা দুখ লগা আৱেগিক ঘটনা ঘটি গৈছে মমিতা দেৱনাথক লৈ। আমি আজিৰ এই অনুষ্ঠানটিৰ পৰাই তেখেতৰ আত্মাৰ সদগতি কামনা কৰিলোঁ। ট্রেন্ডস প্রতিদিন ট্যালেন্ট হান্ট সিজন থ্রি চাবলে না পাহরব আজি সন্ধ্যা 7:52 ট্রেন্ডস কাম ডিসকভার দ্য নিউ ট্রেন্ডস।